নমস্কাৰ দিনটো শিৰোনামৰ হৈতে ষ্টুডিঅ'ত ইভাবহন্ত আনদিনত 27টি নবজাতকৰ মৃত্যুৰ চাঞ্চল্যকৰ ঘটনা যোৰহাট মেডিকেল কলেজ হস্পিটালত বিগত বৰ্ষৰ 1 নৱেম্বৰৰ পৰা 6 নৱেম্বৰলৈ 15টা নবজাতকৰ মৃত্যু হোৱাৰ পিছত পুনৰ সংঘটিত হৈছে অনুৰূপ ঘটনা কিন্তু কিয় বারে বারে সদ্যজাত শিশুৱে প্ৰাণ হেৰুৱাই জিএমচিএইচত আহক চাওঁ তাত যে সব যে বাছিয়ে যাব সেইটো সম্ভৱ নহয় আঠ দিনত মৃত্যু 27টি নবজাতকৰ তাত 122 ঢুকাইছে দেট মিনস ইট ইজ 12% মর্টেলিটি এন্ড দিস ইজ কমপ্লিটলি অ্যাকসেপ্টেবল স্বাস্থ্য বিভাগৰ তথাকথিত উন্নয়নক ভেঙুচালি কৰি ভয়ংকৰ ঘটনা জিএমচিএইচত তাত যে সব যে বাছিয়ে যাব সেইটো সম্ভৱ নহয় হয় এটা দুটা নহয় আঠ দিনত 27টা সদ্যজাত শিশুৱে প্ৰাণ হেৰুৱাইছে যোৰহাট মেডিকেল কলেজ হস্পিটেলত অৰ্থাৎ দৈনিক তিনিটাতকৈও অধিক নৱজাতকৰ মৃত্যু হৈছে জিএমচিএইচত চলিত মাহৰ 13 তাৰিখৰ পৰা 20 তাৰিখলৈকে চিকিৎসা মহাবিদ্যালয়খনৰ এছ চি এন ইউত মৃত্যু হৈছে এই 27টি সদ্যজাত শিশুৰ ভয়ংকৰ এই ঘটনা পোনপটীয়াকৈ মানি লোৱাৰ বিপৰীতে চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই ক'লে এই সময়ত যিমান সাধাৰণতে ভৰ্তি হয় তাতকৈ বেছি ভৰ্তি হৈ আছে যদি 10জনৰ ভিতৰত যদি 2জন কিবা হয় তেনেহ'লে 20জনত 4জন হ'বই যদি পৰিমাণটো বেছি হয় তেনেহ'লে আৰু আই চি ইউত কোনবোৰ পেচেণ্ট থাকে যোনবোৰ একদম ক্ৰিটিকেলি চিৰিয়াছ ক্ৰিটিকেলি ইল সেইখিনি পেচেণ্টে থাকে তো সেইকাৰণে তাত যে সব যে বাছিয়ে যাব সেইটো সম্ভৱ নহয় কাৰ ভুলৰ বলি হৈছে সদ্যজাত শিশু কব এই পৰ্যন্ত মৃত্যুৰ কাৰণ আনুষ্ঠানিক কৰা নাই জিএমচিএইচ কৰ্তৃপক্ষই কৰ্তৃপক্ষই একো নকলেও সচেতন লোকৰ মনত এতিয়া কেতবোৰ প্ৰশ্ন যদি কোনোবাই মানে আই চিউত থাকে বা অন্যান্য কিবা আৰ্টিফিচিয়েল ছিষ্টেমত যদি কাৰোবাক জীয়াই ৰখা হয় তেওঁলোকৰ ছিষ্টেম ফেইল কৰে মানে যেনেধৰণৰ নিযুক্তি হ'ব লাগে বিভিন্ন বিষয়া নাৰ্ছ সেইবিলাকৰ নিযুক্তি হোৱা নাই আৰু যিসকল আছে তেওঁলোকে চেষ্টা কৰে কিন্তু চেষ্টা কৰিলেও তেওঁলোকৰ এটা সীমা আছে যিহেতু তেওঁলোকক যিখিনি সা সুবিধা দিব লাগে এই মেডিকেল কলেজখনত সেইখিনি চৰকাৰীভাৱে যোগান ধৰা হোৱা নাই এইটো অতি দুৰ্ভাগ্যজনক কথা ভয়ংকৰ এনে ঘটনা এয়াই প্ৰথম নহয় জিএমচিএইচত 2018 বৰ্ষতো যোৰহাট মেডিকেল কলেজ হস্পিটেলত সংঘটিত হৈছিল অনুৰূপ ঘটনা বিগত বৰ্ষত 1 নৱেম্বৰৰ পৰা 6 নৱেম্বৰলৈ চিকিৎসা মহাবিদ্যালয়খনত মৃত্যু হৈছিল 15টি নৱজাতকৰ জিএমচিএইচৰ এই ঘটনাক লৈ দেশজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়া মূল কথাটো হৈছে যে আজিৰ পৰা প্ৰায় এবছৰ পূৰ্বে অৰ্থাৎ 2018 চনৰ 1 নৱেম্বৰৰ পৰা 6 নৱেম্বৰৰ ভিতৰত জে এম চি এছৰ এই যি মাডাৰ এণ্ড চাইল্ড হস্পিটেল তাতে এছ চি এন ইউৰ ভিতৰত মৃত্যু হৈছিলে 15টিকৈ নৱজাতকৰ আৰু সেই সময়ত দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছিলে আৰু ইউনিচেফৰ প্ৰতিনিধি ইয়ালৈ আহিছিলে তদন্তৰ বাবে ঠিক সেইদৰে ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন অসম চৰকাৰ স্বাস্থ্য বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী ইয়ালৈ আহিছিলে আৰু এটা দল গঠন কৰিছিলে উচ্চস্তৰীয় চিকিৎসকৰ দ্বাৰা গঠিত এক তদন্তকাৰী গোটে তদন্ত কৰিছিলে আৰু সেই সময়ত তদন্তৰ অন্তত বহুকেইখন বৈঠক অনুষ্ঠিত হৈছিলে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত আশ্বাস দিছিল ৰাজ্যৰ স্বাস্থ্য বিভাগে আন্তঃগাঁথনি উন্নয়নৰ লগতে বহু কিবা কিবিয়েই কৰাৰ কথা কৈছিল ব্যাগম স্বাস্থ্য বিভাগে এবছৰ পাৰ হ'ল কিন্তু কোৱাৰ দৰে একোৱেই নকৰিলে ৰাজ্যৰ স্বাস্থ্য বিভাগে সেয়ে চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশেৰে কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ক'লে আপোনাৰ তথ্যমতে এসপ্তাহত 24টা শিশু মোৰ তথ্যমতে মই নাৰ্ছ ডক্টৰ চুইপাৰ লোকে কথা পাতি গম পাইছোঁ 32টা শিশু এসপ্তাহত যোৱা মেডিকেল কলেজত মৃত্যু হৈছে আৰু যোৱাবাৰ যেতিয়া মৃত্যু বহু সংখ্যা বাঢ়ি গৈছিল সেই সময়ত বিধানসভাটো হুলস্থুল হৈছিল স্বাস্থ্যমন্ত্ৰীকো অৱগত কৰা হ'ল স্বাস্থ্যমন্ত্ৰীয়ে আশ্বাস দিছিল তেওঁ খালি আশ্বাস দিয়ে তেওঁ আশ্বাস দিছিল যে এনে ঘটনা আৰু নহয় কিন্তু আকৌ পুনৰ যোৰহাট মেডিকেল কলেজত এই ঘটনা ঘটিল ইয়াৰ বাবে যোৰহাটবাসী ৰাইজ হিচাপে আমি লজ্জিত অনুভৱ কৰিছোঁ আনফালে এই ঘটনাটোক গুৰুত্ব সহকাৰে লোৱা বুলি নিউজ18ক জানিবলৈ দিলে যোৰহাট জিলা প্ৰশাসনে চ' আমি অতি সোনকালে যিখিনি ডেথ হৈছে আমি ওৱান বাই ওৱান কি ষ্টেজৰ কি হয় কজ অফ ডেথটো কিহৰ কাৰণে হৈছে আমি কেছটো ওৱান বাই ওৱান কেছ ষ্টাডি কৰাৰ কাৰণে আমি এইখিনি এটা জইণ্ট ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচক আৰু লগতে আমাৰ মেডিকেল কলেজত আমি তেখেতসকলক এটা ডাইৰেকশ্যন দিম তেওঁলোকৰ ফালৰ পৰা যে তেওঁলোকৰ কিহৰ কাৰণে যদি এনেকুৱা ডেথ হৈছে অস্বাভাৱিকভাৱে যদি হৈছে ডেথৰ কজ কি আছে সেইখিনি সকলোখিনি আমি চাই ল'ম
এয়াই এতিয়া রাজ্যৰ স্বাস্থ্য বিভাগৰ প্ৰকৃত স্বৰূপ। খুদ মেডিকেল কলেজ হস্পিটেলখনতেই যদি এনে অৱস্থা, তেন্তে কি হ'ব ৰাজ্যৰ ভিতৰুৱা অঞ্চলৰ স্বাস্থ্যৰ অৱস্থা? সেয়া সহজেই অনুমেয়। যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অবশেষত গ্ৰেপ্তাৰ হল তৰুণ গগৈ আমোলৰ জলসিঞ্চন কেলেংকাৰীৰ নায়ক এনামুল হক লস্কৰ। জলসিঞ্চন বিভাগৰ গাণনিক বিষয়া মথুৰ চন্দ্ৰ নাথৰ আত্মহত্যাৰ গোচৰ তদন্ত চলাই চি আই ডিক গ্ৰেপ্তাৰ কৰে কংগ্ৰেছৰ প্ৰাক্তন বিধায়কগৰাকীক। আজি এনামুল হক লস্কৰক তেজপুৰৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হয়। অৱশেষত গ্ৰেপ্তাৰ গগৈ আমোলৰ জলসিঞ্চন কেলেংকাৰীৰ নায়ক। গ্রেপ্তার জলসিঞ্চন বিভাগের কেলেঙ্কারির নায়ক এনামুল হক লস্কর। সিআইডিএ সোমবারে গ্রেপ্তার করে প্রাক্তন কংগ্রেস বিধায়কজনক। তেজপুরের মথুর চন্দ্র নাথ নামের জলসিঞ্চন বিভাগের গাণনিক বিষয়াজনের আত্মহত্যার গোচরের তদন্ত চলাই সিআইডিএ সোমবারে গ্রেপ্তার করে 270 কোটি টাকা কেলেঙ্কারির নায়ক এনামুল হক লস্করক। গুৱাহাটীত থকা চি আই ডিৰ সদৰলৈ সোধা পোছাৰ বাবে মাতি আনি গ্ৰেপ্তাৰ কৰা হয় বৰাকৰ সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়কজনক। সোমবাৰে সন্ধিয়াৰ ভাগতে কুখ্যাত এনামুল হক লস্কৰক তেজপুৰলৈ লৈ যোৱা হয়। মঙলবাৰে এনামুল হক লস্কৰক তেজপুৰৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হয়। এইটো 2012 চনৰ কেছ। মথুৰ চন্দ্ৰ নাথ, তেওঁ ইউ ডি আছিলে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ। তাৰপিছত তেওঁ ছুইচাইড কৰিছিলে। ছুইচাইড নোটটো এক দীঘলীয়া ছুইচাইড নোট আছিলে, 12 পেজৰ। আৰু সেই ছুইচাইড নোটত তেওঁ কি কাৰণে ছুইচাইড কৰিবলগা হ'ল সেই বস্তুটো সম্পূৰ্ণভাৱে লিখিছিল, যে বিভিন্নজনক তেওঁ ঠিকাৰ নামত পইচা দিব লগা হৈছিল আৰু যাৰ ফলত সেই পইচাবিলাক ঘূৰাই নোপোৱাৰ কাৰণে, আৰু যিবিলাক মানুহৰ পৰা পইচা লৈছিল সেইবিলাক মানুহক পইচা ঘূৰাই দিবলৈ নোৱাৰাৰ কাৰণে তেওঁ মানে ছুইচাইড কৰিব লগা হ'ল। আৰু এই ক্ষেত্ৰত এনামুল লস্কৰ নামটো আহিলে, তেওঁ ছুইচাইড নোটত পোৱা গ'ল। তেওঁক এই কেছটোৰ সম্পৰ্কত আয়োগে যথেষ্ট প্ৰমাণ পায় তেজপুৰৰ মাজগাঁৱৰ এই বাসগৃহটোতে 2012 চনৰ 26 নৱেম্বৰত আত্মহত্যা কৰিছিল জলসিঞ্চন বিভাগৰ গাণনিক বিষয়া মথুৰ চন্দ্ৰ নাথে। মৃত্যুৰ এদিন পূৰ্বে অৰ্থাৎ 2012 চনৰ 25 নৱেম্বৰত নাথে 21 পৃষ্ঠাৰ এখন ছুইচাইড নোট লিখি থৈ গৈছিল। সেই ছুইচাইড নোটত আছিল মথুৰ চন্দ্ৰ নাথৰ আত্মহত্যাৰ কাৰণ। কিন্তু কিয় আত্মহত্যাৰ পথ লৈছিল মথুৰ চন্দ্ৰ নাথে? জলসিঞ্চন বিভাগৰ গাণনিক বিষয়া মথুৰ চন্দ্ৰ নাথে ছুইচাইড নোটত উল্লেখ কৰা মতে, এনামুল হক লস্কৰে 4 গৰাকী মধ্যভোগীৰ জৰিয়তে জলসিঞ্চন বিভাগত চলাইছিল লুণ্ঠন। মথুৰ চন্দ্ৰ নাথৰ পুত্ৰ প্ৰশান্ত নাথসহ কেইবাজনো ঠিকাদাৰক জলসিঞ্চন বিভাগত কাম দিয়াৰ প্ৰলোভন দিছিল এনামুল হক লস্কৰে। গাণনিক বিষয়া মথুৰ চন্দ্ৰ নাথৰ জৰিয়তে এনামুল হক লস্কৰে সংগ্ৰহ কৰিছিল 26 লক্ষাধিক টকা। জলসিঞ্চন বিভাগৰ ঠিকাদাৰ ধীৰেণ ডেকা, প্ৰতুল ভাগৱতী, ত্ৰৈলোক্য মোহন কলিতা, দিলীপ দাস, ঋতুপৰ্ণ বৰা আৰু NDFBৰ 3 গৰাকী আত্মসমৰ্পণকাৰী কেডাৰৰ পৰা সংগ্ৰহ কৰিছিল এই ধনৰাশি। কিন্তু ধন আদায়ৰ পাছতে ৱৰ্ক অৰ্ডাৰ উলিয়াই দিব নোৱাৰিলে মথুৰ চন্দ্ৰ নাথে। ফলত ঠিকাদাৰ আৰু NDFBৰ আত্মসমৰ্পণকাৰী কেডাৰ কেইজনে ঠিকাৰ ধন বিচাৰি মথুৰ চন্দ্ৰ নাথৰ ওপৰত হেঁচা দিবলৈ আৰম্ভ কৰে। অৱশেষত মথুৰ চন্দ্ৰ নাথে 21 পৃষ্ঠাৰ ছুইচাইড নোট এখন লিখি থৈ আত্মহত্যা কৰে। ইফালে জলসিঞ্চন বিভাগৰ OSD পদৰ পৰা অৱসৰ লৈ এনামুল হক লস্কৰ কংগ্ৰেছৰ টিকটত সোণাই সমষ্টিৰ পৰা বিধানসভালৈ নিৰ্বাচিত হয়। ফলত এনামুল হক লস্কৰক ঢুকি পোৱাটো মথুৰ চন্দ্ৰ নাথৰ বাবে অধিক টান হৈ পৰিছিল। মথুৰ চন্দ্ৰ নাথৰ আত্মহত্যাৰ ঘটনা সন্দৰ্ভত তেজপুৰ আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধিৰ 306, 506 আৰু 34 নম্বৰ ধাৰাত 1651/1 ওপৰত এটা গোচৰ পঞ্জীয়ন কৰি তদন্ত আৰম্ভ কৰিছিল। পৰৱৰ্তী সময়ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত গোচৰটোৰ তদন্তৰ দায়িত্ব CIDয়ে চম্চি লয়। ঘটনা সন্দৰ্ভত CIDয়ে 4 জনক গ্ৰেপ্তাৰো কৰিছিল। অৱশ্যে আটাইকেইজনে জামিন লাভ কৰে। মূল অভিযুক্ত এনামুল হক কংগ্ৰেছৰ দলীয় বিধায়ক হোৱাৰ বাবেই স্বাভাৱিকতে গোচৰটোৰ তদন্ত গেথেলা মাৰিছিল। বিজেপিয়ে শাসনৰ গাদী দখল কৰাৰ পাছত গোচৰটোৰ তদন্তই গতি লাভ কৰে। ইফালে অভিযুক্ত এনামুল হক লস্কৰৰ দাবী তেওঁ এই গোচৰত অনায়াসে মুকলি হৈ যাব। সব অন্যায় করা হয়েছে মোর প্রতি। কেনধরনের অন্যায় বলি? এই মোর কোনো ইনভলভমেন্ট নাই, তো অহা নাই, মোর তাতে লটুক দেখাও নাই, মথুর নাটক দেখাও নাই কেতিয়াও। আপনি চিনি পোৱা নাছিলে আপনার তলাতে কর্মচারী গড়াকে? এই সহজা কর্মচারী আছে, সবক চিনি পাব নেকি? আর তো কলর খাপর কর্মচারী। আপনি নির্দোষী নেকি? 100% নির্দোষী, এইটু প্রমাণ হবো কোর্টত।
আইনৰ ওপৰত এতিয়া আস্থা ৰাখিছে মথুৰ চন্দ্ৰ নাথৰ পত্নীয়ে লগতে ঘটনাৰে জড়িত বাকীসকলকো গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে নাথৰ পত্নীগৰাকীয়ে এনামুল হক গ্ৰেপ্তাৰ হৈছে শুনি পেলাই সুখী হ'লোঁ আৰু তেওঁৰ লগত যিকেইজন মানে ব্যক্তি আছিল তেওঁলোককো যাতে সোনকালে বিহিত ব্যৱস্থা লয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আগন্তুক বিটিচি পৰিষদীয় নিৰ্বাচনৰ বাবে সাজু সাংসদ নৱকুমাৰ শৰণীয়া 35খনতকৈ অধিক আসন লাভ কৰা হুংকাৰ সাংসদ শৰণীয়াৰ বিটিএডিত অনুপ চেতিয়াক অচল টকা বুলি কোৱা নৱশৰণীয়াৰ লক্ষ্য 2021 চনত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচন সমাগত বিটিচি নিৰ্বাচন বিটিচি পৰিষদীয় নিৰ্বাচনৰ পূৰ্বে তীব্ৰতৰ হৈছে শাসক বিৰোধীৰ বাকযুদ্ধ বিটিচি নিৰ্বাচনত 35খনতকৈ অধিক আসন লাভৰ হুংকাৰ কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ প্ৰয়োজনত বিটিচি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য হ'বলৈ সাজু সাংসদ নৱকুমাৰ শৰণীয়া বিটিচি ইলেকশ্যনৰ কাৰণে প্ৰস্তুতি প্ৰায় আমাৰ সম্পূৰ্ণ হৈ গৈছে আজিয়ে যদি মানে ইলেকশ্যন হয় তেতিয়াহ'লে আমি 35ৰ আশে পাশে আমি ছিট ল'ব পাৰিম হয়তো দুই এখন আৰু বেছিও হ'ব কম হয় কোনো চান্স নাই যদি কালি চি এমৰ কথাটো আহিছে নেতৃত্বৰ কথা আহিছে তেতিয়া তাত নৱশৰণীয়াতকৈ হয়তো বেষ্ট ব্যক্তি ইয়াত নাই যে যদি প্ৰয়োজন হয় নৱশৰণীয়া যদি প্ৰয়োজন হয় তেতিয়াহ'লে নিশ্চয় আমি সকলো দায়িত্ব লোৱাৰ কাৰণে আমি সাজু আছোঁ আমাৰ বিটিচি যিখিনি ৰাজনৈতিক সমস্যা সেইখিনি সমাধান কৰাৰ কাৰণে আমাৰ প্ৰতিনিধি নিশ্চয় কি কয় দিছপুৰ পঠাবই লাগিব গণ সুৰক্ষা পাৰ্টীৰ সমান্তৰালভাৱে BPF আৰু BJPৰ লক্ষ্য বিটিচি পৰিষদ অন্যান্য পৰিষদসমূহৰ দৰে বিটিচি দখলৰ ইংগিত দিলে শাসকীয় BJPয়েও অসমৰ যিমানকেইটা কাউন্সিল আছে পৰিষদীয় সমষ্টি আছে এইবিলাকত আমি কণ্টেষ্ট কৰিছোঁ এইটো ক্ষেত্ৰত এতিয়া BTID কোনো এইটোৰ তাৰ পৰা বেলেগ নহয় গতিকে আমি BTID আমি কণ্টেষ্ট কৰিম আৰু BTID আজি ডেটত আমাৰ খুব ভাল পৰিস্থিতি BJPৰ এককভাৱে মই মোৰ বিশ্বাস ব্যক্তিগত হিচাপে যে আমি তাত কাউন্সিলখন গঠন কৰিব পাৰিম BTID BJPয়ে নহয় গণ সুৰক্ষাক বাদ দি আন কোনো দলেই এইবাৰ সফল হ'ব নোৱাৰিব বুলি কয় সাংসদ শৰণীয়াই আগৰ BJPৰ কথাটো আছিলে যে তেওঁলোকে BPF বা AJP এলায়েন্স দললৈ তেওঁলোকে চৰকাৰ আহিব পৰা কোনো কণ্ডিশ্যন নাছিল BTDত মই ভাবোঁ এই কথাটো নাহে কাৰণ BTDত BPFক বাদ দিলে বা AJPক বাদ দিলে BJP কিন্তু ইয়াত তেওঁলোকে জিকিব পৰা কণ্ডিশ্যন নাই BTDত অনুপ চেতিয়াৰ কোনো মূল্য নাই অচল টকা অনুপ চেতিয়া অনুপ চেতিয়াই হাগ্ৰামাৰ লগ লাগি আমাক একো ক্ষতি কৰিব নোৱাৰে এনেদৰে একালৰ সতীৰ্থক সমালোচনা কৰে নৱশৰণীয়াই তেওঁলোকে নিজৰ বৈষয়িক সুবিধাৰ কথাটো বেছি অগ্ৰাধিকাৰ দিয়ে বৰঞ্চ বিপ্লৱৰ সলনি অনুপ চেতিয়া আমাৰ বিটিচিৰ কাৰণে অচল টকা এতিয়া অনুপ চেতিয়া ডাঙৰীয়াই ইলেকশ্যনৰ আগৰে পৰাই এই ধৰণৰ কুচকাছ এটা চলাই আছিল কিন্তু আমি চুট ধৰিব পৰা নাছিলোঁ এতিয়া চুট ধৰা পৰি গ'ল আমাৰ বিৰোধীৰ লগত আহি আমাক শেষ কৰাৰ কাৰণে আমাক পৰাস্ত কৰাৰ কাৰণে লাগিব তেওঁলোক আলফা হওক অনুপ চেতিয়া হওক আৰু যিয়ে নহওক ই ডনাল্ড ট্ৰাম্প হওক যিয়ে নহওক পৃথিৱীত যি শক্তিয়ে নাহক কেলেই বিটিচি ৰাইজক বিপথে পৰিচালিত কৰাৰ কাৰণে বা এই শক্তিটোক নিষেধ কৰাৰ কাৰণে তেওঁলোক কিন্তু আমাৰ বিৰোধী বা শত্ৰু বুলি আমি ভাবি ল'ম গণ সুৰক্ষা পাৰ্টীৰ সমান্তৰালভাৱে অবড়ো সুৰক্ষা সমিতি আৰু BTD আৰ্মি গঠনেৰে BTD দখলৰ ক্ষেত্ৰত নৱকুমাৰ শৰণীয়াই দৃঢ়তা প্ৰদৰ্শন কৰিছে ঠিকেই কিন্তু হাগ্ৰামাৰ ৰণকৌশলত শৰণীয়া কিমান দূৰ টিকি থাকে সেয়াহে হ'ব লক্ষণীয় কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাতীৰ মানুহৰ সংঘাতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কৃষকৰ ধান খাই তহিলং কৰিছে খেতিপথাৰ টৰ্চ জুই দা ফটকাৰে হাতী খেদাৰ চেষ্টা কৰা হৈছে কিন্তু অস্ত্ৰ অভাৱত দূৰৰ পৰা দেখা গৈছে হাতীৰ জাক চাই দায়িত্ব সামৰিছে বন বিভাগে নগাঁৱৰ বৰহমপুৰৰ চুটকণ্ডলী তিতাজুৰিত মঙলবাৰে পুৱা এটা বন্য শস্ত্ৰৰ মৃতদেহ প্ৰত্যক্ষ কৰে স্থানীয় লোকে নগাঁও কাৰ্বি আংলং সীমান্ত অঞ্চলৰ চুটকণ্ডলীৰ তিতাজুৰিত পথাৰৰ মাজত বন্য হস্তীটোৰ মৃত্যুৱে সৃষ্টি কৰিছে চাঞ্চল্যৰ স্থানীয় কিছু ব্যক্তিয়ে সন্দেহ কৰিছে চোৰাং চিকাৰীয়ে কিছুদিন পূৰ্বে গুলী কৰা বুলি আনহাতে বহু লোকে
খাদ্যত বিষক্রিয়া ঘটি হাতীটোর মৃত্যু হয়েছে বলে সন্দেহ প্রকাশ করেছে। আনহাতে বন বিভাগে হাতীটোর মৃত্যুর কারণ মরণোত্তর পরীক্ষার পাছতে স্পষ্ট হব বলে প্রকাশ করে। উল্লেখ করিব পাৰি যে এই অঞ্চলটোত বিগত বহু দিন ধৰি হাতীয়ে উপদ্রব চলাই আছে। ৰাতি হাতীটো আহিল, ৰাতি জাকে হতে আহিল, আহি ইয়াত পৰি মৰিলহি। মৰাৰ পিছতো ৰাতিপুৱা আহোঁতে পাচলি বাৰীত দেখিছে যে হাতীটো মৰি আছে। ডাঙৰ হাতী আছিল, ডাঙৰ হাতী, এয়া দঁতাল দঁতাল, দুটা দাঁত আছে লগত। লগতে পাচলি বাৰী যেতিয়ালৈ চেকিং কৰিবলৈ আহোঁতে তেতিয়া দেখিছে তেখেতে, আৰু তেখেতে দেখি পাই মানে চবকে মানে সেয়া কৰি দিছে আৰু। ইফালে হাতী মানুহৰ সংঘাতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দুধ নৈত। নিউজ 18ৰ কেমেৰাত বন্দী হৈছে কিদৰে নিত বিনিত্য ৰজনীকতাই ৰাইজে হাতীৰ জাকৰ পৰা খেতিডৰা ৰক্ষা কৰিছে। মৰণত মৰণ দি জুই, ফটকা, টৰ্চ, লাইট আৰু দালৈ হাতীৰ জাকক খেদাৰ চেষ্টা কৃষক ৰাইজৰ। এই দৃশ্য কেৱল এদিনৰ নহয়, সন্ধিয়া হোৱাৰ লগে লগে এই দৃশ্য সুলভ হৈ পৰে দুধ নৈ। গোটেই নিশা বিনিদ্ধ ৰজনীৰে হাতী খেদিব লগা হৈছে ৰাইজে। কিন্তু তাৰ বিপৰীতে খবৰ দিয়াৰ বহু পলমকৈ বনকৰ্মী দল আহি পায় যদিও অস্ত্ৰ অভাৱত আৰু পাকৈত বনকৰ্মী নথকাৰ বাবে দূৰত ৰৈ হাতী খেদাৰ ব্যৰ্থ চেষ্টা কৰে গোৱালপাৰা জিলা বন বিভাগে। বৰহমপুৰ আৰু দুধ নৈত বনৰীয়া হাতীৰ উপদ্ৰৱৰ বিপৰীতে কলিয়াবৰত দেখা গ'ল বনৰীয়া গাহৰি সন্ত্ৰাস। কলিয়াবৰৰ বাঘৰ চুকত বনৰীয়া গাহৰি আক্ৰমণত নিহত এজন লোক। নিহত লোকজন উপেন বৰা বুলি চিনাক্ত কৰা হৈছে। পথাৰলৈ গৰু দিবলৈ যোৱাৰ সময়তে হাবিৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড বনৰীয়া গাহৰিয়ে আক্ৰমণ কৰে লোকজনক। গাহৰি আক্ৰমণত গুৰুতৰভাৱে আহত লোকজনক ততাতৈয়াকৈ জখলাবন্ধা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসাধীন অৱস্থাত মৃত্যু হয় উপেন বৰা নামৰ লোকজনৰ। মানুহজন খুব বেছি জখম হৈছে, হস্পিটেলত লৈ গৈছে, তেতিয়া আমি দৌৰা দৌৰি মানুহজনক খবৰ ল'বলৈ আহিলোঁ। তাৰপিছত কি হ'ল এতিয়া? এতিয়া আহি দেখিলোঁ মানুহজন মানে ডেড হৈছে অলৰেডি। কোন জেগাত হৈছে এইটো? এইটো বাঘৰ চুক বুলি কয়। সামগুৰিৰ পৰা কৃষ্ণ শইকীয়া, দুধনৈৰ পৰা অৰূপ নাথ আৰু কলিয়াবৰ পৰা দিবাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। চলিত মাহতে বৃদ্ধি হ'ব বাছ ভাড়া। 25% বাছ ভাড়া বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু এই সিদ্ধান্তৰে ৰাইজৰ মূৰত এতিয়া আনে ৰামতাগুণ উঠাইছে সোণোৱাল চৰকাৰে। পুনৰ ৰাইজৰ মূৰত ৰামতাগুণ সোণোৱাল চৰকাৰৰ। 25% বৃদ্ধি হ'ল বাছৰ ভাড়া। বাছ ভাড়াক লৈ সৰ্বসাধাৰণৰ মাজত অসন্তুষ্টি। পুনৰ জনসাধাৰণৰ মূৰত ৰামতাঙোন কোঠাই। 7 বছৰৰ পিছত পুনৰ বৃদ্ধি হ'ল দূৰণিবতীয়া বাছৰ ভাড়া। সোমবাৰে জনতা ভৱনত হোৱা কেবিনেট বৈঠকত ভাড়া বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰে। এতিয়াৰে পৰা যিকোনো স্থানলৈ যাত্ৰা কৰিবলৈ হ'লে যাত্ৰীসকলে ভৰিব লাগিব পূৰ্বতকৈ 25% অধিক ভাড়া। বাছ মালিক সংস্থাই দীৰ্ঘদিনে 30% ভাড়া বৃদ্ধিৰ দাবী জনাই আহিছিল, কিন্তু সোণোৱাল চৰকাৰৰ সোমবাৰৰ কেবিনেট বৈঠকে 25% ভাড়া বৃদ্ধিত অনুমোদন জনায়। আমাৰ বাছৰ ক্ষেত্ৰত 2012 চনত বাছৰ ভাড়া ফিক্স কৰা হৈছিল, তাৰ পৰা আজিৰ দিনলৈকে মানে ভাড়া বৃদ্ধি হোৱা নাই। তাৰমানে আমাৰ যিবিলাক ট্ৰান্সপৰ্টাৰ আছে তেওঁলোকে অনুৰোধ কৰি আছিল যে বাছৰ ভাড়াটো বৃদ্ধি কৰিব লাগে, কাৰণ 2012 চনৰ ৰেটত আচলতে চলি আছিল, আৰু সেইকাৰণে আজি কেবিনেটে মানে 25% ভাড়া, বৰ্তমান ভাড়া যিটো আছে, যদি 100 টকা ভাড়া আছে 125 টকা, যদি 25% ভাড়া বৃদ্ধি কৰা হৈছে। চৰকাৰৰ এই সিদ্ধান্তক আদৰণি জনাইছে দূৰণিবতীয়া বাছ মালিক সংস্থাই। চৰকাৰী জাননী পোৱাৰ পিছতে নতুন নিৰীক্ষত যাত্ৰীসকলৰ পৰা ভাড়া ল'ব সংস্থাটোৱে। আমিতো 40% দিছিলোঁ, তাৰপৰা মন্ত্ৰীয়ে 30% দিলে যোৱা বছৰ অক্টোবৰত ফ্ল'ৰ হিচাপে ঘোষণা কৰিলে। তাৰপিছত কৰিমকৈ কৰা নাই, কালি হঠাৎ কৰিলে 25% কৰিলে। আমি স্বাগত জনাইছোঁ, আমি এগ্ৰি কৰিছোঁ, এতিয়া 25% লৈ লওঁ, পিছত দেখা যাব। গুৱাহাটীৰ পৰা যোৰহাটলৈ ভাড়া হ'ব 415 টকা, শিৱসাগৰলৈ ভাড়া হ'ব 485 টকা, গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ হ'ব 610 টকা,
তিনিচুকীয়ালৈ নতুন নিৰীখত ভাড়া হ'ব 630 টকা। গুৱাহাটীৰ পৰা উত্তৰ লখিমপুৰলৈ ভাড়া হ'ব 550 টকা। চিলাপথাৰলৈ ভাড়া হ'ব 670 টকা। দেৰগাঁও আৰু বোকাখাটলৈ ভাড়া হ'ব ক্ৰমে 320-380 টকা। ৰাজ্য চৰকাৰে বাছ ভাড়া বৃদ্ধিৰ সিদ্ধান্ত লোৱাৰ পিছতেই তীব্র অসন্তুষ্টি প্ৰকাশ কৰিছে যাত্ৰীসকলে। সাধাৰণ জনতাৰ মাজত বহুত অসুবিধা এটা সৃষ্টি হ'ব, চাওক ভাড়াটো বৃদ্ধি হ'ব, কিন্তু আজিকালি যি মানুহে প্ৰাইভেট হেৰি চেক্টৰত কাম কৰি আছে 8,000-10,000 টকা দৰমহা, সিহঁতৰ ভাড়া সিহঁতৰ পইচা বৃদ্ধি নহয়, কিন্তু ভাড়াটো মাহে কেইদিন পিছে পিছে বৃদ্ধি হৈ আছে, সেইটো লৈ সবৰে এটা বিশেষ অসুবিধা এটা হ'ব। ভাড়া বৃদ্ধি কৰাটো ঠিক হোৱা নাই, অসুবিধা পাব্লিকৰ বহুত অসুবিধা হ'ব। দূৰণিবটীয়া বাছসমূহে ভাড়া বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যদিও ভাড়া বৃদ্ধিৰ ক্ষেত্ৰত এতিয়ালৈ কোনো সিদ্ধান্ত লোৱা নাই চিটি বাছ সন্থাই। কিন্তু এটা কথা ঠিক, মূল্যবৃদ্ধিত জুৰুলা সাধাৰণ গ্ৰাহকক অধিক ভাৰাক্ৰান্ত কৰিব বাছ ভাড়া বৃদ্ধিয়ে। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকাৰ আৰু ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পবিত্ৰ অভয়াৰণ্যত এন্থ্ৰাক্সৰ সন্ত্ৰাস, টেট্ৰ বেক্টেৰিয়াক আক্ৰান্ত হৈ দুটাকৈ মহৰ মৃত্যু ঘটিছে। এন্থ্ৰাক্সৰ প্ৰাদুৰ্ভাৱৰ বাবে আজি মুকলি নহল পবিত্ৰা। এতিয়া বিপদত পৰা দেখা গৈছে দেশী বিদেশী পৰ্যটকক। কেতিয়া পবিত্ৰা পৰ্যটকৰ বাবে মুকলি কৰি দিব সেই সম্পৰ্কত সিদ্ধান্ত লোৱা নাই কৰ্তৃপক্ষই। পবিত্ৰত এন্থ্ৰাক্স, টেট্ৰ বেক্টেৰিয়াৰ প্ৰাদুৰ্ভাৱ, মৃত্যু হল দুটাকৈ মহৰ। এতিয়া মুকলি নহয় পবিতৰা। এশিঙীয়া গড়ৰ ৰম্যভূমি বিশ্ববিখ্যাত পবিতৰা অভয়াৰণ্য মুকলি কৰাৰ কথা আছিল আজি। সেইমতে প্ৰেৰণ কৰা হৈছিল বিভাগীয় নিৰ্দেশনা, প্ৰেৰণ কৰা হৈছিল নিমন্ত্ৰণী পত্ৰও। কিন্তু হঠাৎ মুকলিৰ আগদিনা অৰ্থাৎ সোমবাৰে অনিৰ্দিষ্টকাললৈ পিছুৱাই দিয়া হ'ল মুকলিৰ দিন। ইতিমধ্যে বিগত বৰ্ষতকৈ দেৰিকৈ মুকলি কৰাৰ সিদ্ধান্ত কৰা হৈছিল পবিতৰা, যিয়ে ক্ষতিসাধন কৰিছে পৰ্যটন উদ্যোগক। বাতিল কৰিবলগীয়া হৈছে পৰ্যটকসকলৰ বুকিং, বিপদত পৰিছে বিভিন্ন ৰিজৰ্ট, জীপ ছাফাৰী তথা পৰ্যটন ক্ষেত্ৰত জড়িত অন্য লোকসকল। বিভাগীয় কৰ্তৃপক্ষই জনোৱা মতে এন্থ্ৰাক্স অৰ্থাৎ টেটুৱা নামৰ বেক্টেৰিয়াৰ বাবে মৃত্যু হৈছে বনৰীয়া মহৰ। আমি মৰিগাঁও জিলা স্বাস্থ্য বিভাগৰ ফালৰ পৰা আহি ইয়াৰ প্ৰতিৰোধৰ কাৰণে কেনেকুৱা কি ব্যৱস্থা আৰু এন্থ্ৰাক্সনো কি, আজি আমি পবিতৰা ষ্টাফৰ মাজত আৰু ওচৰৰ যিখিনি মানে মানুহ আছে সেই মানুহখিনিৰ মাজত বুজাই ক'লোঁ আৰু তেওঁলোকৰ মাজত আমি এই মাস্ক, গ্ল'ভছ আৰু প্ৰফাইলেক্সিছৰ কাৰণে চিপ্ৰফ্লক্সাচিন টেবলেট এণ্টিবায়'টিক হিচাপে এটাকে দুবাৰ কৰি 10 দিন খোৱাৰ কাৰণে তেওঁলোকক আমি উপদেশ দিলোঁ। ইতিমধ্যে ইয়াৰ পৰা ৰক্ষা পাবলৈ সকলো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিয়ে বিভাগীয় কৰ্তৃপক্ষই। এই বেক্টেৰিয়াৰ বীজাণুৱে যাতে অন্য বন্যপ্ৰাণী অথবা মানুহক স্পৰ্শ কৰিব নোৱাৰে তাৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে। যি স্থানত মহ দুটাৰ মৃত্যু হৈছিল আৰু সেই স্থানৰ পৰা চোঁচৰাই নি প্ৰায় 650 মিটাৰ দূৰত্বত পুতি থোৱা হৈছিল সেই স্থানসমূহত ফৰ্মেলিন ছটিওৱাৰ ব্যৱস্থা কৰা হৈছে। সম্প্ৰতি এটা বিশেষজ্ঞৰ দলে মাটিকে আদি কৰি সকলো পৰীক্ষাৰ ব্যৱস্থা কৰিছে। মহ দুটা পুতি থোৱা স্থানত অন্য জীৱ জন্তু প্ৰৱেশ নকৰিবলৈ ছ'লাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰা হ'ব বুলি জানিব পৰা গৈছে। ইয়াৰ সমান্তৰালকৈ পবিতৰত উপস্থিত হোৱা চিকিৎসকৰ এটা দলে স্থানীয় লোকক সজাগ কৰাৰ লগতে ঔষধ পাতি বিতৰণ কৰিছে। হয়তো নৱেম্বৰৰ প্ৰথম সপ্তাহত পবিতৰা অভয়াৰণ্য পৰ্যটকৰ বাবে মুকলি কৰিব পৰা যাব বুলি ধাৰণা কৰিছে অভয়াৰণ্য কৰ্তৃপক্ষই। অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ট্ৰাকৰ চেপাত উদং হ'ল এগৰাকী দুৰ্ভগীয়া মাতৃৰ বুকু। উদণ্ড ট্ৰাক চালকৰ অটপালিৰ বাবে কোলাৰ পৰা শিশু সন্তানটি উফৰি পৰে ট্ৰাকৰ আগত। ঘটনাস্থলীতে মৃত্যু সাৱটি লয় কণমানিটিয়ে। বাই হাতাত হৃদয় বিদাৰক ঘটনা। ট্ৰাকৰ অটপালিত বুকু উদং হ'ল দুৰ্ভগীয়া মাতৃৰ। ট্ৰাকৰ চেপাত কৰুণ মৃত্যু। বাইহাটা চাৰিআলিৰ চাংচাৰীৰ চৌকিকেটত মাকৰ বুকু সুদা কৰিলে এখন ট্ৰাকে। কোচত লৈ গৈ থকা মাতৃৰ পৰা ট্ৰাকে কাঢ়ি নিলে কেঁচুৱাটি। এই ঘটনা সংঘটিত হৈছে চাংচাৰীৰ চৌকিকেটৰ চিলা সিন্দুৰী ঘোপাত। চন্দ্ৰমা কলিতা নামৰ মহিলাগৰাকীয়ে নিজৰ ডেৰমহীয়া শিশুটি কোচত লৈ মাকৰ ঘৰলৈ বুলি ৰাস্তাৰ কাষে কাষে খোজকাঢ়ি আহি থকা অৱস্থাত
প্রতিযোগিতামূলকভাবে চলাই অহা ট্রাক এখনে চন্দ্রমাক খুন্দিওয়ার ফলত কোচত থকা শিশুটি কোচর পৰা পৰি যোৱাৰ ফলত ট্রাকখনে মুহূতিয়াই থৈ যায়। তাই ছোৱালীজনী লৈ কলা তেনেকৈ লৈ আহিছিল, কান্ধত আহি থাকোঁতে সিফালৰ পৰাও গাড়ী আহিছে, ইফালৰ পৰাও গাড়ী আহিছে, গাড়ীখন সি ইফালৰ গাড়ীখন অভাৰটেক কৰোঁতে ছোৱালীজনীৰ মাথাটো খুন্দা লাগি তাৰমানে মাকৰ কোলাতে মৃত্যু হৈ গ'ল ছোৱালীটো। শিশুটি চিতাতে নিহত হয়। ঘটনাটো সংঘটিত হোৱাৰ পিছত স্থানীয় ৰাইজ উত্তেজিত হৈ পথটো অৱৰোধ কৰে। পৰিৱেশ উত্তেজিত দেখি স্থানীয় প্ৰশাসনে অৰ্ধসামৰিক বাহিনীক নিয়োগ কৰে। ঘটনাস্থলীত দণ্ডাধীশ উপস্থিত হোৱাৰ পিছত উত্তেজনা শাম কাটে। বাইহাটা চাৰিআলিৰ পৰা শ্ৰীমন্ত দাস, নিউজ 18 অসম, নৰ্থ ইষ্ট।